বড়োলেন বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক শোভাযাত্ৰাক লৈ চৰ্চা অব্যাহত আছে। বিশেষকৈ এটা বিশেষ সম্প্ৰদায়ক টাৰ্গেট কৰি লোৱাৰ অভিযোগ উঠিছে বিভিন্ন দল সংগঠনে আৰু ইয়াৰ প্ৰতিবাদ কৰিছে কেইবাটাও মুছলিম সংগঠনে। আগে আগে আৰক্ষী, পাছে পাছে দুই কয়দী, অপৰাধীক প্ৰহাৰ আৰক্ষীৰ, লগে লগেই অপৰাধীৰ মুখৰ পৰা ওলাল সৰ্বত্ৰ এতিয়া চৰ্চাত এই বিশেষ ভিডিঅটো। আচলতে এয়া বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ সপ্তাহৰ সাংস্কৃতিক শোভাযাত্ৰাৰ এক দৃশ্য। এই ভিডিঅটো সেই শোভাযাত্ৰাৰেই এটা অংশ। এটা বিশেষ জাতিক অপৰাধী সজাই পিটি পিটি লৈ যোৱা হৈছে শোভাযাত্ৰাটোত। এই দৃশ্য সৰ্বত্ৰে বিয়পি পৰাৰ পাছতেই বিশেষ সম্প্ৰদায়ৰ লোকসকল এতিয়া জাঙুৰ খাই পৰিছে। সদৌ অসম মুছলিম ছাত্ৰ সন্থা, উত্তৰ পূব মুছলিম ছাত্ৰ সন্থাকে ধৰি কেইবাটাও দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই সন্দৰ্ভত। প্ৰতিটো জাতি জনগোষ্ঠীতে দোষী মানুহ বা অপৰাধী মানুহ থাকে, কিন্তু এই শোভাযাত্ৰাত অকল মুছলমানসকলকে ৰাজপথত দোষী সজাই অপৰাধী সজাই মানে পিটা হ'ল। এই কাণ্ডক আমি উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা নেমছুৰ তৰফৰ পৰা গৰিহণা দিছোঁ। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কাৰ তত্ত্বাৱধানত এই সাংস্কৃতিক শোভাযাত্ৰা হৈছিলে তাৰ এটা আমি ন্যায়িক তদন্ত বিচাৰিছোঁ। আমি গৰিহণা দিছোঁ মুছলিম ছাত্ৰ সন্থাই ইয়াৰ এটা ন্যায়িক তদন্ত হ'ব লাগে, কাৰণ ইয়াক কি ছাত্ৰ সমাজৰ দ্বাৰা পৰিচালিত হৈছিল নে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কোনোবা প্ৰবক্তাৰ দ্বাৰা এই সাংস্কৃতিক শোভাযাত্ৰা নিয়ন্ত্ৰণ কৰা হৈছিল। বড়োলেণ্ড ইউনিভাৰ্চিটিৰ কৃতপক্ষ আছে, তেওঁলোকক আমি দাবী জনাইছোঁ যে আপোনালোকে নেতৃত্ব যি শোভাযাত্ৰা ওলাইছিল সেই শোভাযাত্ৰাত যি আমাৰ জাতিটোক মানে আমাৰ অপমান কৰা হৈছে ইয়াৰ এটা বিহিত ব্যৱস্থা ল'ব লাগে, অন্যথাই আমি আমচুৱে ইয়াৰ ওপৰত প্ৰশাসনিক ব্যৱস্থা লোৱাৰ কাৰণে বাধ্য থাকিম। এই ঘটনাত বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ নাম সাঙুৰ খোৱাৰ পাছত পৰৱৰ্তী সময়ত বিশ্ববিদ্যালয়খনৰ ছাত্ৰ সমাজ, শিক্ষক সমাজে কি ব্যৱস্থা হাতত লয় সেয়া সময়ত হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। আগে আগে আৰক্ষী, পাছে পাছে দুই কয়দী, অপৰাধীক প্ৰহাৰ আৰক্ষীৰ, লগে লগেই অপৰাধীৰ মুখৰ পৰা ওলাল সৰ্বত্ৰ এতিয়া চৰ্চাত এই বিশেষ ভিডিঅটো। আচলতে এয়া বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ সপ্তাহৰ সাংস্কৃতিক শোভাযাত্ৰাৰ এক দৃশ্য। এই ভিডিঅটো সেই শোভাযাত্ৰাৰেই এটা অংশ। এটা বিশেষ জাতিক অপৰাধী সজাই পিটি পিটি লৈ যোৱা হৈছে শোভাযাত্ৰাটোত। এই দৃশ্য সৰ্বত্ৰে বিয়পি পৰাৰ পাছতেই বিশেষ সম্প্ৰদায়ৰ লোকসকল এতিয়া জাঙুৰ খাই পৰিছে। সদৌ অসম মুছলিম ছাত্ৰ সন্থা, উত্তৰ পূব মুছলিম ছাত্ৰ সন্থাকে ধৰি কেইবাটাও দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই সন্দৰ্ভত। প্ৰতিটো জাতি জনগোষ্ঠীতে দোষী মানুহ বা অপৰাধী মানুহ থাকে, কিন্তু এই শোভাযাত্ৰাত অকল মুছলমানসকলকে ৰাজপথত দোষী সজাই অপৰাধী সজাই মানে পিটা হ'ল। এই কাণ্ডক আমি উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা নেমছুৰ তৰফৰ পৰা গৰিহণা দিছোঁ। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কাৰ তত্ত্বাৱধানত এই সাংস্কৃতিক শোভাযাত্ৰা হৈছিলে তাৰ এটা আমি ন্যায়িক তদন্ত বিচাৰিছোঁ। আমি গৰিহণা দিছোঁ মুছলিম ছাত্ৰ সন্থাই ইয়াৰ এটা ন্যায়িক তদন্ত হ'ব লাগে, কাৰণ ইয়াক কি ছাত্ৰ সমাজৰ দ্বাৰা পৰিচালিত হৈছিল নে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কোনোবা প্ৰবক্তাৰ দ্বাৰা এই সাংস্কৃতিক শোভাযাত্ৰা নিয়ন্ত্ৰণ কৰা হৈছিল। বড়োলেণ্ড ইউনিভাৰ্চিটিৰ কৃতপক্ষ আছে, তেওঁলোকক আমি দাবী জনাইছোঁ যে আপোনালোকে নেতৃত্ব যি শোভাযাত্ৰা ওলাইছিল সেই শোভাযাত্ৰাত যি আমাৰ জাতিটোক মানে আমাৰ অপমান কৰা হৈছে ইয়াৰ এটা বিহিত ব্যৱস্থা ল'ব লাগে, অন্যথাই আমি আমচুৱে ইয়াৰ ওপৰত প্ৰশাসনিক ব্যৱস্থা লোৱাৰ কাৰণে বাধ্য থাকিম। এই ঘটনাত বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ নাম সাঙুৰ খোৱাৰ পাছত পৰৱৰ্তী সময়ত বিশ্ববিদ্যালয়খনৰ ছাত্ৰ সমাজ, শিক্ষক সমাজে কি ব্যৱস্থা হাতত লয় সেয়া সময়ত হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। Allah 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 Allah